তো হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। আপোনালোকে চাই আছে শান্তনু বৰা ইউটিউব চেনেল। তেন্তে দেৰি নকৰা হওক, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টো হ'ল যে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আণ্ডাৰত থকা কলেজকেইখনৰ। প্ৰথমতে আমি আমাৰ মোবাইলত থকা ব্ৰাউজাৰটো অ'পেন কৰি ল'ব লাগিব। ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত নিউ টেব, ইয়াত চাৰ্চ কৰিব লাগিব ডিব্ৰুগড় ইউনিভাৰ্চিটি। ইয়াত দেখিছে ডিব্ৰুগড় ইউনিভাৰ্চিটি, তাত ক্লিক কৰক। ডিব্ৰুগড় ইউনিভাৰ্চিটি ডেস্কটপ চাইজত লৈ ল'ব পাৰিব, মই ডেস্কটপ চাইজত লৈ লৈছোঁ। ইয়াত যিটো লিখা আছে অনলাইন ৰেজিষ্ট্ৰেশ্যন BA BSc BCOM, তাত থকা লিংকটোত ক্লিক কৰি দিয়ক। ইয়াৰ পিছত এইখিনি সকলো আপোনালোকে পঢ়ি ল'ব। ইয়াত যিটো আই কনফাৰ্ম ডেট, ইয়াত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে ইয়াত যিটো আছে প্ৰচিড, তাত ক্লিক কৰক। ইয়াত নতুন এখন স্ক্ৰীণ ওলাই যাব। ইয়াত যদি আপোনালোকে মানে লগইন কৰা নাই, তেতিয়াহ'লে প্ৰি ৰেজিষ্ট্ৰেশ্যনত গৈ লগইন কৰি ল'ব। মই লগইন কৰা আছে, ইয়াত আপোনালোকক দেখুৱাই দিছোঁ। মোবাইল নাম্বাৰ 69, ইয়াত পাছৱৰ্ড মাৰি থোৱা আছে। NVXMS কেপিটেল লেটাৰ হ'ব লাগিব। NVXX NS, ইয়াত লগ ইন কৰি দিয়ক। ওলাই যাব, এই নামটো হৈ আছে হেমন্ত দাস, ফাদাৰ্ছ নেম। মাদাৰ্ছ নেম লিখিব, এড্ৰেছটো মাজুলী, এড্ৰেছটো আপোনাৰ কথা, আপোনাৰ জিলাখনৰ নামো লিখি দিব পাৰে, পোষ্ট অফিচ গাঁওখনৰ নাম তেনেকৈ লিখি দিব পাৰিব। পিনক'ডটো মোবাইল নাম্বাৰটো ডাইৰেক্ট আহি যাব। এড্ৰেছটোতো লিখিব পাৰে, আপুনি লিখিব পাৰে, মাজুলী লিখি দিছোঁ। ইয়াত ইমেইল আইডিটো ডাইৰেক্ট উঠিয়ে থাকিব, ডেট অফ বাৰ্থ। জেণ্ডাৰ মেল, আনমেৰিড, ৰিলিজন হিন্দু, কেটেগৰি স্পেচিয়েল এইটো ন' হ'ব, কাঠাৰ নাম্বাৰ নাই নালাগে, নেশ্যনেলিটি ইণ্ডিয়ান। আকৌ ইয়াত 7 কণ্টিনিউ ক্লিক কৰি দিব, বুজিছে, পাৰ্চনেল ডিটেইলছ এণ্টাৰ ছাকচেছফুলি, অ'কে। এতিয়া ডিষ্ট্ৰিক্ট আপুনি মানে যোনখন কলেজত পঢ়িছে সেই কলেজখন কোনটো ডিষ্ট্ৰিক্টত আছে, যোৰহাট কলেজ, বাহনা কলেজ থাকিব লাগে, বাহনা কলেজ ছিলেক্ট প্ৰগ্ৰেম, বেচেলৰ অফ ছায়েন্স, অনাৰ্ছ আছে। ইয়াত আপোনাৰ কম্পালচৰি ছাবজেক্ট ইংলিছটো থাকিবই, কোৰ ছাবজেক্ট আমাৰ। ইনঅৰ্গেনিক কেমিষ্ট্ৰি ইয়াত লিখিব লাগিব আপোনাৰ, এইটো যদি আপুনি আছামিজ মিডিয়ামত পঢ়িছে তেতিয়াহ'লে আছামিজ, যদি ইংলিছ মিডিয়ামত পঢ়িছে তেতিয়াহ'লে অল্টাৰনেটিভ ইংলিছ হ'ব। আমি আছামিজ মিডিয়াম, কমিউনিকেটিভ আছামিজ। ইয়াক জেনেৰেল মানে আপুনি যিটো পাছ কোৰ্চ লৈছে, মেকানিক্স মেকানিক্স ওলাই
আকৌ সেভ এণ্ড কণ্টিনিউ কৰি দিব। দেখিছে কোর্স ডিটেইলস এডেড সাকসেসফুলি। ওকে, এতিয়া আপোনাৰ এইটো খোল খাই গ'ল। ইয়াত আপুনি ফটো আৰু আপোনাৰ চহীটো দিব লাগিব, কিন্তু আপোনাৰ ফটোখন বা চহীটো 100 KB তলত হ'ব লাগিব চাইজটো। ইউজ ফাইল মই 100 KB কৰি থোৱা আছে, দেখুৱাই দিছোঁ আপোনালোকক। এতিয়া আপোনাৰ চহীটো দিব লাগিব, নামটো আনি ল'ব ইয়াত। তাৰপিছত আই ডিক্লেয়াৰত ইয়াত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে ছাবমিট কৰি দিব। ডকুমেণ্ট আপলোড ডান ছাকচেছফুলি যেতিয়া দেখুৱাই দিব, তাৰপিছত আপোনাৰ এই পেজটো ওলাব। এই পেজটো আপোনালোকে পঢ়ি চাব পাৰে। তাৰপাছত প্ৰথম ক্লিক কৰি দিব, ইয়াত আপোনালোকে দেখিব পাইছে ফৰ্ম ছাবমিটেড, মানে ফৰ্মখন ছাবমিট হ'ল। এতিয়া আপোনাৰ কলেজখনে যেতিয়া আপোনাক মানে আপোনাৰ সেইটো শুদ্ধ হৈছে নাই ভেৰিফাই কৰি দিব, তেতিয়া ফৰ্ম ভেৰিফাইড হৈ যাব। তাৰপিছত আপোনালোকে ATM বা ডেবিট কাৰ্ডৰ যোগেদি পইচাটো কাটিব পাৰিব 350 টকা। তো আপোনালোকে যদি আজি এই ভিডিঅ'টো চাই অলপ কিবা এটা শিকিব পাৰিলে, তেন্তেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।